যদি আমি আনলো হই পহরাদার ভাতৃ নহই যদি আমি হলো আমার রাইজে বিচার পাতি সুলিদারি বিচার পাতি সুলিদারি অদুখিয়াই দুঃখ করিলে অখাপক্ষতে আজিৰ সমাজত ধনীবোৰে দুখ কৰিলে ধনীবোৰে দুখ কৰিলে এই কথা লগ ৰাজাৰ কাণত পৰি বিয়া কৰাই আনিলি তোক ৰাখিলে ৰাজ্যত হব ঘটন তোক ৰাখিলে ৰাজ্যত হব ঘটন ওলাই যা ঘৰৰ পৰা নকৰিবি পলম ওলাই যা ঘৰৰ পৰা নকৰিবি পলম দাদা হলাত লাগিল দাদা মোৰ তোমাৰ কথা জানা দাদা ৰাজা হৈ অন্ধবিশ্বাস ৰাজা হৈ অন্ধবিশ্বাস আৰু প্ৰকৃতি এই দুটা আৰু আমি মানুহবোৰে সজাই লৈ মানুহবোৰে সজাই লৈছো এইবিলাক কথা কৈ মোৰ আগত কোনো লাভ নাই এইবিলাক কথা কৈ মোৰ আগত কোনো লাভ নাই বনবাস গুৰুটোক কয় যায় এতিয়া শুন এদিন পিতৃ ৰামচন্দ্ৰই মৰমৰ ভাতৃ লক্ষ্মণ দিছিল বিসৰ্জন বনবাস গুৰুটোক কয় যায় এতিখন ওলাই যা ঘৰৰ পৰা পৰম নকৰিবি মই জীয়াই থকালৈকে ঘৰ বুলি কোনো কালে তই নাহিবি দাদা পহৰাদাৰ কথা শুনি কুশৰ হিতৰ ধীৰ যাওঁ দাদা কান্দি কান্দি ঘৰৰ পৰা মনত আছে নহয় দাদা সৰুৰ পৰাই